हेलो स्टूडेंट्स, हनी डिउ चेनेल तुम्हारक स्वागत। आज मेडम राइड्स द बस चैप्टर टू क्वेश्चन बिलाक डिस्कस कर। मेडम राइड्स द बस इट इज रिटेन बाय वैली कानन। प्रोबेबल क्वेश्चंस, वेरी शॉर्ट आंसर टाइप क्वेश्चंस। दिस टाइप ऑफ क्वेश्चंस कैरी 1 mark. Question number 1. Choose the correct alternative. A. Valiammai was called Dash for short. Valiammai tai chuti naam to ki asil mane ki dore ki boli kwa hoisil tai. Option 1 Valli, second Talli, third Valla. Answer Valli. B. Valli's favorite pastime was কি কৰি আজৰি সময়ত ভাল পাইছিল। অপশ্যন ওৱান টু ৰাইট পয়েমছ, অপশ্যন টু টু গছিপ, অপশ্যন থ্ৰী ষ্টেণ্ডিং ইন দ্য ফ্ৰণ্ট ডোৰৱে অফ দ্য হাউচ। কবিতা লিখি ভাল পাইছিল নে আড্ডা পিটি ভাল পাইছিল নে সন্মুখৰ দৰ্জাৰ সন্মুখত ৰৈ ঘৰৰ সন্মুখৰ দৰ্জাৰ ওচৰত থিয় হৈ পেলাই বাটৰ দৃশ্য চাই ভাল পাইছে। আনচাৰ ষ্টেণ্ডিং ইন দ্য ফ্ৰণ্ট ডোৰৱে অফ দ্য হাউচ। C. The conductor called Valli as Lady, Madam, Girl. কি বুলি কৈছিলে কণ্ডাক্টৰজনে? Answer Madam. Valli was 10 years old. তাইৰ বয়স Valli কেই বছৰীয়া আছিলে? অপশ্যন আছে 6, 7, 8. Answer 8. Say true or false. Valiammai was called Valli for short. Answer true. Valli's favorite pastime was to draw paintings. The hobby okaru time hobby asile hoyne? Answer false no hoy. C. Valli traveled in a lorry. Answer false. The lorry jo nasil te basot goisil. D. Valli informed her mother about her tour. Answer false. Valli nijor jatra bikhoy mako koisil na? কৈছিল বুলি কৈছে। আনচাৰ সেইটো হ'ব ফলছ, মিছা। ই ভেলিজ উইচ ৱাজ টু ৰাইড অন দ্য বাছ। আনচাৰ ট্ৰু। ভেলি ক্লেপড হাৰ হেণ্ডছ উইথ গ্লি এট চিং এ কাউ ৰানিং ইন ফ্ৰণ্ট অফ দ্য বাছ। গৰু এটা দৌৰি ফুৰা দেখিছিলে বাছৰ সন্মুখত আৰু সেইটোতে আনন্দত তাই হাত চাপৰি বজাইছিল, সঁচানে? আনচাৰ ট্ৰু। Question number 3. Who wrote the story Madam Rides the Bus? Madam Rides the Bus story to kune likhise? Answer Valli Kannan wrote the story Madam Rides the Bus. Valli Kannan e likhise. Question number 4. Who was Valiammai? Valiammai kun asil? Answer Valiammai was an 8 years old village girl. Valiammai ejoni 8 bochoriya gaonlia swali asil. Question number 5. What was Valli's favorite pastime? তাই আজৰি সময়ত কি কৰি ভাল পাইছিল? Answer. Valli's favorite pastime was to stand in the front doorway watching what was happening in the street outside. ঘৰৰ দুৱাৰমুখত ৰৈ পেলাই তাই বাহিৰত কি কি দৃশ্য ঘটিছে সেইবোৰ চাই থকাটোৱেই তাই আজৰি সময়ত একমাত্ৰ কাম আছিল। Question number 6. Did Valli have playmates of her own age? Valli's kunuba khelar logoriya asil na tai somoborhiya? Answer no. Valli had no playmates of her own age. Valli's kunu khelar logoriya nasil. Question number 7. What sight gave her many new unusual experiences? Ki drishoy tai khodai kisman আনইউজুৱেল অভিজ্ঞতা দিছিল, মানে যিবোৰ গতানুগতিক নহয় অগতানুগতিক অভিজ্ঞতা প্ৰদান কৰিছিল, কি ধৰণৰ কি দৃশ্যই? আনচাৰ ৱাচিং দ্য ষ্ট্ৰীট গেভ হাৰ নি মেনি নিউ আনইউজুৱেল এক্সপিৰিয়েঞ্চেছ। তাই ঘৰৰ মুখত ৰৈ পেলাই ৰাস্তাত কি ঘটি আছে সেইবোৰ চাই থাকে আৰু সেই ৰাস্তাটোৱেই তাইক বহুত এনেকুৱা আনইউজুৱেল এক্সপিৰিয়েঞ্চ প্ৰদান কৰিছিল।
অগতানুগতিক অভিজ্ঞতা তাইৰ তেনেকুৱা বহুত হৈছিল। কুৱেশ্যন নম্বৰ 8, হোৱাট ৱাজ দ্য চ'ৰ্চ অফ আনএণ্ডিং জয় ফৰ ভেলী। কেতিয়াও সমাপ্ত নোহোৱা আনন্দৰ চ'ৰ্চ ভেলীৰ বাবে কি আছিল, উৎস কি আছিল ভেলীৰ কেতিয়াও সমাপ্ত নোহোৱা আনন্দৰ? আনচাৰ, দ্য চাইড অফ দ্য বাছ ফিল্ড উইথ নিউ ছেট অফ পেছেঞ্জাৰ্ছ ৱাজ দ্য চ'ৰ্চ অফ আনএণ্ডিং জয় ফৰ ভেলী। সেই বাছখন যিখন সদায় নতুন নতুন পেছেঞ্জাৰে নতুন নতুন যাত্ৰীয়ে ভৰি থাকে সেইখনেই আছিল তাইৰ কোনোদিনে সমাপ্ত নোহোৱা আনন্দৰ উৎস। কুৱেশ্যন নম্বৰ 9, হোৱাট ৱাজ ভেলীজ টাইনি উইচ। ভেলীৰ সেই ক্ষুদ্ৰ ইচ্ছাটো কি আছিল? ভেলীজ টাইনি উইচ ৱাজ টু ৰাইড অন দ্য বাছ ইভেন ইফ ওৱান্স। ভেলীৰ সেই ক্ষুদ্ৰ ইচ্ছাটো আছিল এবাৰলৈ হ'লেও সেই বাছখনত উঠাটো। কুৱেশ্যন নম্বৰ 10, হোৱাট ৱাজ দ্য ইংলিছ টাৰ্ম ভেলী ইউজ ৱেন শ্বি বিকেম জিলাছ। যেতিয়া ভেলী জিলাছ হয় কাৰোবাৰ প্ৰতি তেতিয়া তাই কি বুলি চিঞৰে, কি বুলি প্ৰায় উচ্চাৰণ কৰা দেখা যায়? আনচাৰ, প্ৰাউড ৱাজ দ্য ইংলিছ টাৰ্ম ভেলী ইউজ ৱেন শ্বি বিকেম জিলাছ। যেতিয়া তাই কাৰোবাৰ প্ৰতি জিলাছ হয়, কাৰোবাৰ প্ৰতি মানে জ্বলন অনুভৱ কৰে তেতিয়া তাই প্ৰাউড প্ৰাউড বুলি চিঞৰে। কুৱেশ্যন নম্বৰ 11, হোৱেন উড ভেলী বি জিলাছ। ভেলী কেতিয়া জিলাছ হ'ল দেন? আনচাৰ, ভেলী উড বি জিলাছ ইফ ওৱান অফ আৰ ফ্ৰেণ্ডছ হেপেন টু ৰাইড দ্য বাছ এণ্ড ট্ৰাই টু ডেছক্ৰাইব দ্য ছাইজ অফ দ্য টাউন টু হাৰ। ভেলী তেতিয়া বেছি জ্বলিলেহেঁতেন, বেছি জিলাছ হ'লহেঁতেন যদি তাই কোনোবা বান্ধৱীয়ে সেই বাছখনত উঠিলেহেঁতেন আৰু তাৰ আগত সেই টাউনত কি কি দৃশ্য দেখা পোৱা যায় তাৰ বৰ্ণনা কৰিলেহেঁতেন, তেতিয়া তাই বেছি জ্বলিলেহেঁতেন। কুৱেশ্যন নম্বৰ 12, হোৱাট ডিড ভেলী লিচেন কেয়াৰফুলি অভাৰ মেনি ডেইজ এণ্ড মান্থছ। বহুত দিন আৰু বহুত মাহ ধৰি ভেলীয়ে কি কথাবোৰ শুনি আছিল খুব মন দি? আনচাৰ, অভাৰ মেনি ডেইজ এণ্ড মান্থছ ভেলী লিচেণ্ড কেয়াৰফুলি টু কনভাৰ্চেশ্যনছ বিটুইন হাৰ নেইবাৰ এণ্ড পিপুল হু ৰেগুলাৰলি ইউজ দ্য বাছ। বহুত দিন আৰু বহুত মাহ জুৰি ভেলীয়ে খুব মনোযোগ দি সেই মানুহবোৰৰ কথোপকথন শুনিছিল যিবোৰে সদায় বাছখন ব্যৱহাৰ কৰিছিল টাউনলৈ যাবলৈ, আৰু সেইবোৰ মানুহ আছিল তাইৰ ওচৰ চুবুৰীয়া আৰু অন্যান্য মানুহ। কুৱেশ্যন নম্বৰ 13, হাউ ডিড ভেলী পিক আপ ভেৰিয়াছ স্মল ডিটেইলছ এবাউট দ্য বাছ জাৰ্ণি। বাছ জাৰ্ণি, বাছৰ যাত্ৰাৰ বিষয়ে ভেলীয়ে কিদৰে সৰু সৰু ডিটেইলছবোৰ উলিয়াইছিল, মানে সৰু সৰু ঘটনাবোৰ, সৰু সৰু কিদৰে বাছ যাত্ৰা কৰিব পাৰি তাৰ সম্পূৰ্ণ মানে সৰু সৰু ধাৰণাবোৰ তাই কেনেকৈ কিদৰে উলিয়াইছিল? আনচাৰ, টু পিক আপ ভেৰিয়াছ স্মল ডিটেইলছ এবাউট দ্য বাছ জাৰ্ণি ভেলী আস্ক দ্য ছেভৰেল ডিছক্ৰিট কুৱেশ্যনছ টু দ্য পেছেঞ্জাৰ্ছ হু ইউজ দ্য বাছ ৰেগুলাৰলি। ভেলী এটা ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছিল কিহৰ যোগেদি, তাই বহুত সেইবোৰ মানুহক কিছুমান সৰু সৰু প্ৰশ্ন সুধিছিল যিসকলে সেই বাছখনত ৰেগুলাৰলি ইঠাইৰ পৰা সিঠাইলৈ যায়, সেই মানুহবিলাকক সৰু সৰু প্ৰশ্ন সুধিছিল আৰু তেনেকৈ তাই নিজৰ উৎসুকতা দমন কৰিছিল। কুৱেশ্যন নম্বৰ 14, হাউ ফাৰ ৱাজ দ্য টাউন ফ্ৰম ভেলীজ ভিলেজ। ভেলীৰ গাঁৱৰ পৰা টাউনখন কিমান দূৰত আছিল? আনচাৰ, দ্য টাউন ৱাজ 6 মাইলছ ফাৰ ফ্ৰম হাৰ ভিলেজ। টাউনখন আছিল তাইৰ গাঁৱৰ পৰা 6 মাইল দূৰত। কুৱেশ্যন নম্বৰ 15, হাউ মাছ টাইম উড দ্য ট্ৰিপ টু দ্য টাউন টেক। কিমান সময় টাউনলৈ যাওঁতে তাইক সময় লাগিছিল? আনচাৰ, দ্য ট্ৰিপ টু দ্য টাউন উড টেক 45 মিনিটছ। টাউনলৈ যাওঁতে তাইক 45 মিনিট সময় দৰকাৰ হৈছিল। একচুৱেলি গাঁৱৰ পৰা টাউনলৈ দূৰত্বৰ সময় আছিল
45 minutes. 45 minutes সময় লাগিছিল. Question number 16. What was the fare of the bus? বাসৰ ভাড়া কি আছিল? Answer: The fare of the bus was 30 paise one way. বাসৰ ভাড়া আছিল 30 পয়সা. অর্থাৎ গাঁৱৰ পৰা এবাৰ টাউনলৈ যাওঁতে টাউনলৈ গলে 30 পয়সা দিব লগা হৈছিল. Question number 17. When did Valli make her bus journey to the town? Valli's bus or jatra ketia korisil. Answer: Valli made her first bus journey to the town on a fine spring day afternoon. Bokhondo kalor edin dupuria Valli's town loi buli busot jatra korisil. Question number 18. How did the conductor address Valli? Conductor Valli ki buli matisil. Answer: Conductor asked Valli as madam. Conductor zone Valli madam buli madisil. Question number 19. Was the bus that Valli took a new one? Valli zikhon bus uthisil sekhon bus notun asil ne? Answer: Yes, the bus that Valli took a new one. Hoy Valli zikhon bus uthisil sekhon ekhon notun bus asil. Question number 20. Why does Valli stand up on the seat? Valli kiyo tai seator upor thiyo hoisil. Answer: Valli wasn't tall enough to see the outside view through the window. Valli kiman ukho nasil je tai seator bohi bohi bahiror drishyo bilak thirikire samu paribo. So she stood up on the seat. Ei karone tai seator thiyo hoi loisil aro tenore bahiror drishyo bur sai koisil. Question number 21. When did everybody in the bus laugh? Basot thoka sokolwe ketia hahisile? Answer: When Valli shot an angry glance to the conductor and said that she wasn't a madam and reminded him about not issuing the bus ticket, everybody in the bus laughed. Jetia Valli ek khongot conductor jon loi sai disil aru koisil je tai madam nohoy aru কণ্ডাক্টৰ জনক মনত পেলাই দিছিল যে তেওঁ তাইৰ টিকেট এতিয়াও দিয়া নাই অৰ্থাৎ এতিয়াও দিয়া নাছিল এই বিষয়ে মনত পেলোৱাত সকলোৱে বাছত থকা সকলোৱে হাঁহিছিল কুৱেশ্যন নম্বৰ 22 হোৱাট ৱাজ দ্য এল্ডাৰলি ৱমেন চুইং এল্ডাৰলি বয়সীয়া মানুহগৰাকীয়ে কি চুবাই আছিল আনচাৰ দ্য এল্ডাৰলি ৱমেন ৱাজ চুইং বেটেল নাট কুৱেশ্যন নম্বৰ 23 Was it easy for Valli to save her money for her first journey? Valli's karone prathom jatrar babe paisa gutuatu uju asil ne? Answer: No, it wasn't easy at all for Valli to save up money for her first journey. Nai Valli's karone etu olopu uju nasil tai prathom jatrar babe paisa gutuatu. Question number 24. How much money did Valli save for her first journey? ভেলিয়ে প্ৰথম যাত্ৰাৰ বাবে কিমান পইচা গোটাব পাৰিছিলে আনচাৰ ভেলি ফাইনেলি হেড ছেভড 60 পেছে ফৰ হাৰ ফাৰ্ষ্ট জাৰ্ণি আৰু ভেলিয়ে প্ৰথম তাইৰ যাত্ৰাৰ বাবে 60 পইচা গোটাব পাৰিছিল কুৱেশ্যন নম্বৰ 25 হোৱেন কুড ভেলি ৰাইড দ্য বাছ ছেফলি কেতিয়া ভেলিয়ে বাছখন ছেফলি বাছত ছেফলি উঠিব পাৰিছিল উঠিব পাৰিলেহেঁতেন অৰ্থাৎ উঠিছিলে আনচাৰ ভেলি কুড ৰাইড দ্য বাছ ছেফলি এট দ্য আফটাৰনুন বিকজ ইট ৱাজ দ্য শ্লিপিং টাইম অফ হাৰ মাডাৰ ভেলিয়ে সেই সময়তহে পাৰিলেহেঁতেন যেতিয়া তাইৰ মাক হয় আৰু সেই সময়টো আছিল আফটাৰনুন অৰ্থাৎ দুপৰীয়া কুৱেশ্যন নম্বৰ 26 হোৱেন ডিড ভেলি ক্লেপ হাৰ হেণ্ডছ উইথ গ্লি ভেলিয়ে কেতিয়া তাইৰ হাত গীখ মানে হাত চাপৰি বজাইছিল